আপুনি পাপৰ খাই ভাল পায় নেকি? ভাল পায় যদি এই প্ৰতিবেদন আপোনাৰ বাবে। আমি দেখুৱাম আপুনি খাই ভাল পোৱা পাপৰৰ প্ৰস্তুত প্ৰক্ৰিয়া। চেণ্ডেল পিন্ধি বহুজনেই গচকি গচকি পাপৰ প্ৰস্তুত কৰা এই দৃশ্য কোনো বহিৰাজ্যৰ নহয়, বৰং গুৱাহাটীৰ মাজমজিয়া দৃশ্য এয়া। গৰচুকৰ কটাহবাৰীত থকা স্বয়ং ফুড প্ৰডাকশ্যনত এনেদৰেই প্ৰস্তুত হয় আপুনি ভাল পোৱা পাপৰ। উপকৰণ থোৱা ঠাই দেখিলে উকালি আহিব আপোনাৰ। পাপৰত দিবলৈ গৰাকীয়ে ক'ত থৈছে নিমখ? ঠিক শৌচাগাৰৰ দুৱাৰ দলিত। ভিডিঅ'টো দেখি এইটোতো বহুত অদ্ভুত কাৰবাৰ। আৰু এনেকুৱা এটা যদি পাব্লিকক আমাক বস্তু খুৱাই থাকে, অলৰেডি মই বহুত চিল কৰিছোঁ, এনেকৈ বহুত পেনাল্টি কাটিছোঁ। আৰু এইটো আমাৰ যিটো পাপৰ তেওঁলোকে প্ৰডাক্ট কৰে, এইটো এটা অপেন ঠাইত, খোলা ঠাইত তেওঁলোকে ত্ৰিপালত মেলি দিয়ে। মেলি দিয়াৰ পিছত তাৰ ওপৰত মানুহে ভৰিৰে গচকি আছে। কটাহবাৰীৰ বিশাল এলেকা দুৱাৰ ঘৰ বন্ধ কৰি বছৰ বছৰ ধৰি এনেদৰেই পাপৰ প্ৰস্তুত কৰি বিক্ৰী কৰি আছে সাংবাদিকৰ কেমেৰাৰ সন্মুখৰ পৰা পলোৱাৰ চেষ্টা কৰা এইজন গৰাকীয়ে। বাছে গোপন সূত্ৰে খবৰ পাই তলা মাৰি থোৱা দুৱাৰ খুলি দিওঁতেই পৰ্দাফাজ হৈ গ'ল পাপৰ প্ৰস্তুত কৰা কাৰখানাৰ। শৌচাগাৰৰ কাষতে থোৱা উপকৰণেৰে প্ৰস্তুত কৰা মণ্ড চেণ্ডেল পিন্ধা ভৰিৰে গচকি গচকি গুৰি কৰে কৰ্মচাৰীয়ে। সাংবাদিকৰ কেমেৰাত বন্দী হোৱা এই দৃশ্য দেখাৰ পাছতে চলোৱা অভিযানত জল জল পট পট হৈ গ'ল স্বয়ং ফুড প্ৰডাকশ্যনৰ কাণ্ড কাৰখানা। কিন্তু ইমানৰ পিছতো দম্ভালি নকমিল গৰাকীৰ। বৃহস্পতিবাৰে পুৱাই তদন্ত চলোৱাৰ অন্তত গুৱাহাটী পৌৰ নিগমে চিল কৰি দিয়ে গড়চুকৰ কটাহবাৰীৰ স্বয়ং ফুড প্ৰডাকশ্যন। খাদ্য সুৰক্ষা বিভাগ এটা থকাৰ পাছত বছৰ বছৰ ধৰি খোদ মহানগৰতে এনেদৰে পাপৰ প্ৰস্তুত কৰা দেখি উকালি আহিছে ৰাইজৰ। বৈশিষ্ট্যৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।